এটা পুরো চালিয়া বস্তু রাখা তোমার লগে সলিড দে Happy Holi guys, gimana kau dengar? Lock, gimana kau dengar? Happy Holi, hey guys, Holi mazate bihu. Hello guys, welcome back to my new video. Aha guru, apna lo hokolo bhale ase. Aro odai bhale thake bo. To eta ghor pa olop ulai ja boli abisu. Aro jehetu ase holi. To hokolo ke happy holi. Olop perfume olop mailo, thik ase. Oh, tehe khatra gun hobo na. To aji ase holi. Hokolo ke jate mur phalo pura happy holi soboke. Aro sobor jibon tu jate rongere bhorpur hoi pore. তো তাকে আশা কৰিছো আৰু আজি যোৱা বছৰ যেহেতু আমি হলি যদি যোৱা বছৰ মই ভিডিওটো যদি চাইছে হলিও তেতেনতে বহুত ধুনিয়াকৈ গৈছিলে যোৱা বছৰ হলি ভিডিওটো আমি লগৰ সবৰ পাছিলো কিন্তু এই বছৰ কিন্তু ইমান লগৰ নাই যিকিটা যোৱা বছৰ আমি হলি মনাইছিলো সব ইতিয়া বেলেক বেলেক নিজৰ কামত ব্যস্ত হৈ আছে কিছুমান কামত ব্যস্ত হৈ আছে কিছুমান পঢ়িবলৈ বাহিৰত আছেগে তো সেইকাৰণে এবাৰ ইমানটা লগৰ সবৰ নহব এতিয়া আমি ঘৰ সবকেটা মানে ওলাই যাম এতিয়া লগৰ ঠিক আছে তো আজি হলি ভিডিও তোমালকে সাবা এনজয় কৰিবা আজি তো এটা বাইক সাইক নাই কি হয় হবো পাছত আউ কত যাও কত নে যাও একো প্ল্যান হোৱা নাই তেলে ঘৰ পৰা উলাই গলে হে তাৰপিছত প্ল্যান হবো যে কোন ফালে যোৱা হয় কোন ফালে যোৱা নহয় ঠিক আছে কিন্তু লগৰ সকলোবিলা থাকিলে ভাল লাগে যোৱা বছৰ যেতিয়া হলি বহুত ধুনিয়া ভাল লাগিছিল লগৰ গুটেকেটা থাকিলে কিন্তু এবছৰ ইমান নাই কিছমান ধৰ কাম সাম ল ব্যস্ততাৰ কাৰণে তো গাইজ এটা ঘৰ পৰা উলাই যাম আৰু যোৱা আগত কিছমান কথা তামান কবলগে আছে আজি তোমালকে ঠিক আছে সিরিয়াসলি লবা পুরা কথা রবটে অ্যাঙ্গেল তো মিলাইছো ও এটা অ্যাঙ্গেল তো ঠিক আছে গাইস তো মই কই আছিল ন লগৰ কথা লগৰ বনালে হদাই অলপ সাইজে বনাবা আজি কালি সব লগৰ একে নহয় জুনদু তোমালকে ভাবা তার তাক তার কথা যে এনেকুৱা ভাল মু সহায় করে কিবা করে মূল থাকিব কিন্তু হেবিলাক নহয় আজি কালি মানুহ আজিকালি ধৰিব নোৱাৰি মানুহ কেতিয়া পটককে মানে বিশ্বাস কৰাৰ বহুত টান আজিকালি বিশ্বাস কৰিব নালাগে সেইটো মানে মোৰ ওপৰত হৈছে আজি ভাবিছা চাগে তোমালোকে কেলে মোক কৈছো এইখিনি কথা তো মই মানে মানুহক বহুত জলদি বিশ্বাস কৰি পাওঁ তো এইটো মোৰ বহুত ভুল হৈ যায় তো তোমালোকে যাতে সেইটো কেতিয়াও নকৰা মই সেইকাৰণে তোমালোকক কৈছোঁ এইটো ভিডিঅ'ত নহ'লে বাৰু নকলো হ'লে এইবিলাক কথা আৰু মানুহ ভিতৰত এখন চেহেৰা বাহিৰত এখন চেহেৰা ভিতৰত বাহিৰৰ পৰা তোমাৰ লগত বহুত ধুনীয়া হৈ থাকিব ভিতৰত কেনেকুৱা কি হয় একো গম নোপোৱা বেলেগৰ আগত কি কথা কয় কি নকয় তোমাৰ আগততো বহুত ধুনীয়া ধুনীয়া কথা ক'ব ই এনেকুৱা ই তেনেকুৱা কিন্তু ভিতৰে ভিতৰে কি ভাবি থাকে বেলেগৰ আগত কি কয় সেইবিলাকতো তোমালোকে নাজানা ন তো সেইকাৰণে লগৰ অলপ চাই চিতি অলপ চুজ কৰিবা লগৰ বনালে এনেকুৱা বনাব লাগিলে এজনে বনোৱা দুজনে বনোৱা তিনিজনো বনোৱা নিজৰ চাহটো নিজৰ চাহটোৰ নিচিনা বনাবা নিজৰ চাহটোৱে কেতিয়াও এৰি থৈ যায় নাযায় যে যিমানে বিপদ হওক যিমানে যি হওক যিমানে তোমাৰ বেয়া দিন চলি লাগে ভাল দিন চলি লাগে তো বনালে এনেকুৱা লগৰ বনাব লাগে এনেই অকল পইচা কাটি লগৰ বনাই একো লাভ নাই পইচা থকা টাইমত লগৰ আহিব পইচা থকা টাইমত সেইটো যাবগৈ আৰু পইচা নথকা টাইমত এই থৈ যাবগৈ তো তেনেকুৱা আজিকালি গম পাইছে নাই চিষ্টেমবিলাক যে চব আজিকালি অকল তোমালোকৰ ফাইদাতে থাকে কোনো আজিকালি বিনা ফাইদাত বিনা মতলবত এটা লগৰো নাথাকে হয় কিছুমান ভাল লগৰ আছে বহুত বেয়া লগৰো আছে জীৱনত কিন্তু ময়ো বহুত ভাল লগৰো বনালোঁ মোক বহুত সহায়ো কৰি থৈছে মহিলাক পাহৰিব নোৱাৰোঁ আৰু সেইখিনি মই সিহঁতক হেৰি কৰি দিমেই মই সিহঁতক কেতিয়াও পাহৰি নাযাওঁ যোনবোৰে আগে মোৰ কাৰণে সহায় কৰি থৈছে আৰু
আৰু বহুত বেয়াও বনালো কিন্তু মোৰ একো মতলব নাই বা হেবলা কথা কেলে জীৱনত আজিলৈকে মই নকলি লগ বহুত দেখিলো আৰু এটা এটা যদি বেছিকেও যদি হৈ যায় মোৰ কাৰণে সেইটো একো ডাঙৰ কথা নহয় আৰু মোৰ একো মতলবো নাই মানে তো আজি অলপ কৈ দিছোঁ যাতে কোনো বেয়া চেয়া নাপাওঁ কাকো মই একো টাৰ্গেট কৰা নাই এনেই মানে মোৰ লগত অলপ সৰু সুৰা চিটুৱেশ্যনবিলাক হৈ থাকে ন তো মই সেইকাৰণে তোমালোকক সৰু সুৰা ইঞ্চিডেণ্ট চৰি চিটুৱেশ্যন ওলালে সৰু সুৰা অলপ ইঞ্চিডেণ্টছবিলাক হৈ থাকে তো সেইটো কাৰণে তোমালোকক শ্বেয়াৰ কৰিলোঁ যাতে তোমালোকো অলপ মানে ঠিকে থাকে থাকা অলপ মানুহক ট্ৰাষ্ট কৰাটো অলপ কমাই দিয়া যোনকেইটা বা লগৰ সৰু পৰাই আছে সেইকেইটা কথা বেলেগ চবকে যাতে পটককৈ বিশ্বাস নকৰিবা আজিকালি ঠিক আছে এই পৃথিৱীখনত অকল দুজনে মানুহ আছে যাক তোমালোকে বিশ্বাস কৰিব পাৰিবা আৰু যোনে তোমালোকক একো বিনা মতলবত ভাল পায় বিনা মতলবত জীৱনত সহায় কৰি যাবই সেই দুজন হ'ল অকল মা দেউতা সেই দুজনৰ বাহিৰে আৰু বেলেগ কোনো নাই ঠিক আছে অলপ কথা ভাবিব ঠিক আছে আৰু অলপ যিখিনি কথা ক'লোঁ অলপ চিৰিয়াছলি লৈ পিনি অলপ কি আৰু বাচি থাকিবা আৰু খাটা বস্তু বা কেতিয়া সত্য যাব গমে নাপাবা গম পাইছা নাই মোৰ বহুত হ'ল তেনেকুৱা তোমালোকো ঠিকে থাকা ঠিক আছে আমি এতিয়া যাব লগ আজি হলি চলোগৈ সেইবিলাক মাথা মাৰি থাকি লাভ নাই বেলেগৰ কথা এতিয়া আমি যাব লাগে ধুনীয়াকৈ হলি চলি খেলোগৈ বলক মানস ৰখি আছে বোলে মানস আজি আছে তো মানস মানস থাকিলে ভাল লাগে বহুত জমনি হয় বলক তো এইফালে গাইছ যেতিয়া আমি ওলাই আহিলোঁ চবৰ ফালে কিন্তু চবত একো নাই আমি অলপ ওলাই যাব লৈছোঁ এইফালে চাওক কোন আহি গ'ল মানস প্ৰতি সন্ধি গৈ মানসে হলি চলি খেলি পুৰা ক'ত খেলি কাল ছোৱালী লওঁ নাই এতিয়া আমাৰ তেল ভৰা অলপ কাৰ্যসূচী চলি আছে এইকেইটা আহিম বুলি ক'লে কিন্তু এটাও নাহিলে হিৰক চিৰক এইকেইটা কিন্তু আমাৰ এতিয়া লগৰ আহি আছে এতিয়া বহুত এটা তাকে বহুত জইন হ'ব গাঁৱৰ লগৰকেইটা আহিম বুলি ক'লে এইকেইটা নাহিলে উল্টি দিলে লাষ্টত পইচা চাওক হেপি বাৰ্থডে ব্ৰো মানুহবিলাক পুৰা হেভি চেকিং নাহিব আপোনালোকে পুৰা ধুনীয়াকে মানুহে ভয়ত স্কুটি কেইটা থৈ আহিলে আজি আমাৰ বোলে অহা অলপ দেৰি হৈ গ'ল ডিব্ৰুগড় কিন্তু সেইফালে যাম এতিয়া তাৰপিছত দেখাম ৰ'ব খাতাৰা ধৰিছে ব'লা যাওঁ যাওঁ যোৱা বছৰতো গাইজ বাইক চাইক লৈ আহিলোঁ তেতিয়া ভাল পাইছিলা চাগে চাবলৈ আজি কিন্তু অলপ ব'ৰ হ'বও পাৰা কিন্তু আগলৈ ভাল লাগিব আৰু এইফালে আমাৰ আচলতে যে গুলু গুলু প্ৰত্যেক বছৰ আমাৰ হলি থাকে ন গুলু আজি অনুভৱটো কেনেকুৱা বাৰ্থডে বুলি যদি কোনোবাই যদি গিফ্ট চিফ্ট যদি পঠিয়াবলৈ বিচাৰে তেন্তে অনলাইনত যোগাযোগ কৰিব পাৰিব গোটেইখিনি বোকা পানী এয়া পানী এই এই পানী এই মানুহে পানী অলপ ভয় পাতি মানুহ পানী ভৰা পানী ভৰা হলিৰ মাজতে বিহু Oh, God, he's dead.
যাওক